নমস্কাৰ গাঁও চহৰ জিলা খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা মানকাছৰ ভাৰত বাংলাদেশ সীমান্তত পাঁচ বাংলাদেশী গ্ৰেপ্তাৰ কৰা হৈছে তিনি মহিলা সহ দুই যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ভাৰতত অবৈধভাৱে প্ৰৱেশৰ সময়তে আৰক্ষী জালত পৰিছে বাংলাদেশী কেইটা অসম মেঘালয় সীমান্তৰ মানকাছৰ মিৰিজুমলা পথত গ্ৰেপ্তাৰ কৰা হৈছে বাংলাদেশী কেইটাক ধৃত বাংলাদেশী কেইটাই মেঘালয়ৰ ডালু অঞ্চলৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে ভাৰতত প্ৰৱেশ কৰিছিল মেঘালয়ৰ পৰা এখন টেম্পুৰে মানকাছৰত অহাৰ সময়তে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ধৃত বাংলাদেশী পাঁচগৰাকী ক্ৰমে আকাশ হুছেইন শফিকুল বন্দল সবিনা আফতান শান্তা বেগম পিংকি আখতাৰা বুলি জানিব পৰা গৈছে সম্প্ৰতি দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ আৰক্ষী অধীক্ষক মানকাছাৰ থানাত উপস্থিত হৈ ধৃত কেইজনক সোধা পোছা অব্যাহত ৰাখিছে জি এছ টি জালত ৪৮খনকৈ গুটখা ভৰ্তি ট্ৰাক গোপন সূত্ৰৰ ভিত্তিত চলোৱা এক অভিযানত জি এছ টিয়ে জব্দ কৰিছে গুটখা ভৰ্তি ট্ৰাকসমূহ শনিবাৰ আৰু দেওবাৰে দুদিন ধৰি চলিছিল জি এছ টি অভিযান জানিব পৰা মতে ৰেলযোগে দিল্লীৰ পৰা সৰবৰাহ কৰা হৈছিল বৃহৎ পৰিমাণৰ অবৈধ গুটখাখিনি প্ৰয়োজনীয় নথি পত্ৰ অবিহনে সৰবৰাহ হৈছিল বৃহৎ পৰিমাণৰ গুটখাখিনি জব্দ হোৱা গুটখাখিনিৰ মূল্য কেইবা কোটি টকা হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে জি এছ টিয়ে গণেশগুৰিস্থিত কৰ ভৱনত বৰ্তমান জব্দ কৰি থোৱা হৈছে ৪৮খনকৈ ট্ৰাক এই বৃহৎ সামগ্ৰীসমূহৰ বিৰুদ্ধে জি এছ টি বিভাগে আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া ঘটনাৰ সদন সন্দৰ্ভত এই মুহূৰ্তলৈকে মুখ খোলা নাই জি এছ টি বিভাগে নিউজ এইটিনৰ চি শক্তি অনুষ্ঠানত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু ৰাষ্ট্ৰপতিগৰাকীয়ে চি শক্তিৰ অনুষ্ঠানত ভাগ লৈ কলে যে ভাৰতীয় সংস্কৃতিত মহিলাক কৰি অহা সন্মানৰ কথা ৰাষ্ট্ৰপতিগৰাকীয়ে কয় যুগ যুগ ধৰি পৌৰাণিক ভাৰতীয় সংস্কৃতিত আমাৰ দেশক মাতৃভূমি হিচাপে বিশেষ সন্মান প্ৰদান কৰি আহিছে আমি আমাৰ জন্মস্থানক মাতৃভূমি বুলি গণ্য কৰাৰ লগতে পৃথিৱীক মাতৃ হিচাপে জ্ঞান কৰি আহিছোঁ ভাৰতৰ মাটিত যুগ যুগান্তৰ ধৰি নাৰীক সদায় উচ্চ স্থান দি অহা হৈছে আৰু ই এক ভাৰতীয় সমাজ সংস্কৃতি পৰম্পৰা হিচাপে পৰিগণিত হৈ আহিছে আমাৰ দেশৰ বৈচিত্ৰময় সংস্কৃতিত মহিলাক দেৱী হিচাপে ভিন্ন ৰূপত আমি দেখা পাই আহিছোঁ এফালে যদি দুৰ্গা আৰু কালীৰ ৰূপ ধাৰণ কৰি অসুৰক দমন কৰিছে আনফালে লক্ষ্মী অথবা সৰস্বতীৰ ৰূপ ধাৰণ কৰি আমাক শান্তি সমৃদ্ধি আৰু জ্ঞান প্ৰদান কৰিছে আমাৰ দেশত অতীজৰে পৰা নাৰী ক্ষমতাৰ মূৰ্ত প্ৰতীক হিচাপে গণ্য কৰি অহা হৈছে নাৰী হৈছে প্ৰকৃত ক্ষমতাৰ অনন্য শক্তি নাৰী সবলীকৰণত আমাৰ দেশৰ প্ৰকৃত শক্তি নিহিত হৈ আছে শক্তি সাহস আৰু ধৈৰ্যৰ মাজতো আজি নাৰী জাতি আগবাঢ়ি গৈছে দেশত নাৰী সুৰক্ষাৰ বাবে কঠোৰ আইন প্ৰণয়ন কৰা হৈছে তথাপিও যেন নাৰী নিৰাপত্তা কোনোবাখিনিত নহয় কোনোবাখিনিত খৰ্ব হৈছে দুৰ্ভাগ্যজনকভাৱে মহিলা সুৰক্ষাৰ ক্ষেত্ৰত যেন বহু কৰণীয় এতিয়াও বাকী ৰৈ গৈছে এগৰাকী নাৰীক দুৰ্বল বুলি গণ্য কৰা সামাজিক সংকীৰ্ণতা আৰু ৰক্ষণশীলতাৰ বিৰুদ্ধে এতিয়াও দেশত নাৰীসকলে যুঁজ দিব লগা হৈ আছে বহু পৰিৱৰ্তন হৈছে কিন্তু সামাজিক পক্ষপাতিত্ব নোহোৱাৰ অস্বীকাৰ কৰিব নোৱাৰি যিবোৰ এতিয়াও মহিলাৰ বাবে সমতাৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি কৰিছে দেশৰ মহিলাসকলৰ সন্মান আৰু মৰ্যাদা ৰক্ষাৰ প্ৰতিশ্ৰুতিৰে নিউজ এইটিনে গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ মহিলাক লৈ জনসচেতনতা জগাই তোলাৰ বাবে নিউজ এইটিনে আৰম্ভ কৰিছে চি শক্তি শীৰ্ষক এক বিশেষ অভিযান ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে নিউজ এইটিনে আৰম্ভ কৰা এ চি শক্তি অনুষ্ঠানত ভূয়সী প্ৰশংসা কৰাৰ লগতে দেশবাসীলৈ শুভেচ্ছা জ্ঞাপন কৰিছে নমস্কাৰ ভাৰত কে সদিয় পুৰাণী সংস্কৃতি মে আমাৰ দেশ কো মাতৃভূমি কি সংজ্ঞা দি গৈ হে হাম জন্মভূমি কো জননী কা স্থান দেতে হে ধৰতী কো মাতা কেতে হে ইছ তৰহ ভাৰত ভূমি মে মহিলা কো পৰম আদৰণীয় তথা পূজনীয় মান্য কি পৰম্পৰা ৰহি হে हमारे विविधतापूर्ण देश में हमारे देवियों ने भी अनेक रूप धारण किए हैं एक तरफ असुरों का संहार करने के लिए काली और दुर्गा का प्रचंड रूप लेते हैं तो दूसरी तरफ शांति समृद्धि और विद्या प्रदान करने वाले सौम्य रूपा लक्ष्मी और सरस्वती के रूप में आशीर्वाद देती है हमारे देश में महिलाओं को शक्ति का स्वरूप माना गया है महिलाएँ साक्षात शक्ति है हमारे देश की वास्तविक शक्ति महिलाओं के सशक्तिकरण में ही निहित है हमारी महिलाओं ने हमेशा दृढ़ता शक्ति और साहस का परिचय दिया है तथा सभी बाधाओं के बावजूद ये आगे बढ़ती रही है हमारे देश में महिला सुरक्षा को लेकर कई सख्त कानून बने हैं इसके बावजूद असुरक्षा की भावना का होना दुर्भाग्यपूर्ण है महिलाओं का सतत संघर्ष उस सामाजिक संकीर्णता और रूढ़िवाद के खिलाफ है जिनमें उन्हें कमजोर माना जाता है यद्यपि बहुत से बदलाव हुए हैं लेकिन कुछ ऐसे सामाजिक पूर्वाग्रह अभी भी जोड़ जमाए हुए हैं जो महिलाओं की समानता के मार्ग में अवरोध पैदा करते हैं एक समाज के रूप में हम सभी को अपने भीतर झांकने और अपने आप से कुछ कठिन सवाल पूछने की ज़रूरत है
हमने कहाँ गलती की है, हम सुधार के लिए क्या कर सकते हैं। महिलाओं की सुरक्षा और गरिमा किसी भी देश के विकास और सफलता के लिए सर्वाधिक महत्वपूर्ण है। यह अनिवार्य हो गया है कि हम सभी एक साथ मिलकर देश की महिलाओं के सम्मान और गरिमा को सुरक्षित रखने और उनके विकास को सुनिश्चित करने का संकल्प लें। नेटवर्क 18 द्वारा ये पहल कुछ ऐसी महिलाओं को सम्मानित करने की है जिन्होंने लिंग से हटकर असाधारण काम किए हैं और उपलब्धियां हासिल की। उन महिलाओं ने अविश्वसनीय उदाहरण प्रस्तुत करते हुए सभी सीमाओं को पार किए हैं, भेदभावपूर्ण मानदंडों को चुनौती दी है तथा शानदार सफलता हासिल करते हुए रूढ़ियों को ध्वस्त किए हैं। अब समय आ गया है कि हम सब एक ऐसी जनचेतना को जागृत करें जिसमें महिलाओं का सम्मान बढ़े। कोई महिला किसी भी समय किसी भी जगह असुरक्षित ना हो। आपका सी शक्ति अभियान इस व्यापक जन जागरण का हिस्सा है। आपके इस कार्यक्रम के लिए मेरी अशेष शुभकामनाएं। धन्यवाद। जय हिंद। न्यूज 18 बातर पिछते गालरी लखम आरक्षी सलनी हल प्रबंधक दीपांकर बर्मन गोषर तदंतकारी विषया साधारण एस एर परवर्ते एजन शीर्ष विषय गोषर तदंत दायित्व दिया है। ए सी पी अमित महतुक दीपांकर बर्मन गोषर तदंतर दायित्व अर्पण कर पूर्वे तदंतर दायित्व आसिल प्रशिक्षणप्राप्त ए एस आई विशाल दास। কাইলৈ বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা নানাৰঙী ফুলৰ মালা বিশ্বকৰ্মাৰ মূৰ্তিৰ লগতে পূজাৰ সামগ্ৰী উভয়নদী হৈ পৰিছে। এতিয়া বজাৰ বিশ্বকৰ্মাৰ মূৰ্তিত শেষ পৰক দিয়াত ব্যস্ত মৃৎশিল্পীসকল। ঘৰৰ লগতে ব্যৱসায় প্ৰতিষ্ঠান কাৰখানা অনুষ্ঠান প্ৰতিষ্ঠানতো পূজাৰ আয়োজন। এই সন্দৰ্ভত আগবঢ়াইছো অসীম দত্তৰ এক বিশেষ প্ৰতিবেদন। এই মুহূৰ্তত আমি এই যিসমূহ মালা নানা ৰঙীন বা ভিন্ন ৰঙীন যিসমূহ মালা সেই মালাসমূহ আমি দেখুৱাইছোঁ। মালাৰ লগতে আমি বিভিন্ন আচলতে দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিম নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক। আৰু গণেশগুৰি বজাৰত দিছপুৰ আৰক্ষী থানাৰ একেবাৰে সন্মুখতেই পথৰ এটা কাষত এফালে যদি মৃন্ময় মূৰ্তি দেখিবলৈ পোৱা গৈছে, ইখনৰ পিছত সিখন যদি মৃন্ময় মূৰ্তি আৰু তাৰ সমান্তৰালভাৱে ভিন্ন ৰঙীন যিসমূহ মালা সেই ভিন্ন ৰঙীন মালাসমূহ কিন্তু এতিয়া উভৈনদী হৈ পৰিছে। এনেদৰে মহানগৰীৰ বজাৰত বিশেষকৈ গণেশগুৰি বজাৰত বিভিন্ন মালা আছে, বিভিন্ন আকাৰৰ মালা আছে। গতিকে আমি বিক্ৰেতা যিগৰাকী আছে সেই বিক্ৰেতাগৰাকীৰ সৈতেও আমি কথা পাতিবলৈ অলপ চেষ্টা কৰিম। দাদা কি ক'ব, যিহেতু কাইলৈ বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা, ইতিমধ্যে খুব সুন্দৰভাৱে মালাসমূহ সজাই পৰাই ৰাখিছে, কি ক'ব? মালাবিলাক সজাই ৰাখিছোঁ কিন্তু কাষ্টমাৰ এতিয়ালৈকে হোৱা নাই, আবেলিলৈকে আশাবাদী। কি ক'ব, মালাসমূহ বিভিন্ন ধৰণৰ মালা দেখিবলৈ পোৱা গৈছে, দাম কেনেকুৱা ৰাখিছে এইবাৰ মালাৰ? মালাৰ দাম ঠিকে আছে, মেইন বেছি ৰখা নাই, আপোনাৰ মিনিমাম 310ৰ পৰা 110-160 এনেকুৱা। যিহেতু এতিয়া সময় হোৱা নাই, কাইলৈ যিহেতু পূজা, গতিকে দুপৰীয়া ভাগৰ পৰা বা বিয়লি ভাগৰ পৰা হয়তো গ্ৰাহকৰ ভিৰ হ'ব। আবেলিৰ ভাগৰ পৰা গ্ৰাহকৰ ভিৰ হ'ব বুলি আমি আশাবাদী। আগতো আবেলিৰ পৰাই গ্ৰাহকৰ ভিৰ লাগে, ৰাতিটো আজি লাগিব, কালি 12টালৈকে থাকিব, 12টাৰ পিছত কালি আৰু দোকান ভাঙিব, যিহেতুকে পূজা চাই যাব, তাৰ কাৰণে আমি আশাবাদী। মানে সম্পূৰ্ণ সাজু এতিয়া? এতিয়া সাজু। আৰু আনফালে আজি নাৰিকল আছে, কুঁহিয়াৰ আছে, আমি সেই পৰিৱেশো আমি দেখুৱাম। কুঁহিয়াৰ খুব সুন্দৰভাৱে তেওঁলোকে কুঁহিয়াৰ ৰাখি থৈছে, তাৰ তলতে নাৰিকল আছে, বিভিন্ন যিসমূহ উপাচাৰ যিসমূহ মালাৰ পৰা আৰম্ভ কৰি এই যি কুঁহিয়াৰ নাৰিকল ৰবাব টেঙাৰ পৰা আৰম্ভ কৰি বিভিন্ন যি পদুম ফুলৰ পৰা আৰম্ভ কৰি বিভিন্ন যিসমূহ উপাচাৰ পূজাৰ বাবে যিসমূহ উপাচাৰ লাগে সেই উপাচাৰসমূহো তেওঁলোকে খুব সুন্দৰভাৱে তেওঁলোকে ৰাখিছে। ইতিমধ্যে পুৱাৰ ভাগতে বজাৰলৈ তেওঁলোকে উলিয়াই আনিছে আৰু কিছু মুহূৰ্তৰ পিছতে হয়তো দুপৰীয়া বা বিয়লিৰ ভাগৰ পৰা যিহেতু গ্ৰাহকৰ সমাগম যথেষ্ট পৰিমাণে হয়, গতিকে তাৰ প্ৰাক্ষণতে এনেদৰে এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে গণেশগুৰি এই বজাৰত। বিক্ৰেতাসকল আছে, মই অকণমান কথা পাতিম। দাদা কাইলৈ যিহেতু বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা, ইতিমধ্যে খুব সুন্দৰভাৱে প্ৰতিটো সামগ্ৰী আপোনালোকে বজাৰত মুকলি কৰিছে, কি ক'ব, কেনেকুৱা? মুকলি মানে আমি আশা কৰি আনিছোঁ আৰু, পূজাত লাগতিয়াল বস্তু সকলোবিলাকে আনিছোঁ। এতিয়া মালাৰ পৰা মূৰ্তিৰ পৰা নিৰ্মালীবিলাকো ওলাম, এতিয়া ৰ'দৰ কাৰণে ওলোৱা নাই, আৰু বহুত বস্তু আছে আৰু এনেকুৱা পূজাৰ সামগ্ৰী। এতিয়া কাষ্টমাৰ পিছবেলা আহিব আৰু, সেইটো প্ৰত্যেক বছৰে আহে পিছবেলা। এনেকৈ এতিয়া দেখিবলৈ পোৱা গৈছে
বিশ্বখনিকৰ বিশ্বকৰ্মা পূজাৰ প্ৰাক্ষণত বিভিন্ন যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহে উভয় নদী হৈ পৰিছে বজাৰ, প্ৰতিখন বজাৰ। গুৱাহাটী মহানগৰ বুলিয়েই নহয়, ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে প্ৰতিখন বজাৰতে এই মুহূৰ্তত এনে এক পৰিৱেশ তেনেই সুলভ হৈ পৰিছে। কিন্তু আমি গুৱাহাটী মহানগৰত যিহেতু আছোঁ, গুৱাহাটী মহানগৰৰ যি পৰিৱেশ, সেই পৰিৱেশ যিহেতু আমি এই মুহূৰ্তত দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ। এফালে মৃন্ময় মূৰ্তি, বিভিন্ন আকাৰকৃতিৰ মৃন্ময় মূৰ্তি সুন্দৰভাৱে সজাই পৰি ৰখা হৈছে, আৰু তাৰ সমান্তৰালভাৱে বিভিন্ন ৰঙীন যি মালা, সেই মালা আৰু তাৰ সমান্তৰালভাৱে পূজাৰ বাবে যিসমূহ উপাচাৰ প্ৰয়োজন হয়, সেই উপাচাৰসমূহো কিন্তু এনেদৰে দেখিবলৈ পোৱা গৈছে। খুব সুন্দৰভাৱে বজাৰত ইতিমধ্যে মুকলি কৰিছে প্ৰতিগৰাকী বিক্ৰেতাই। পুনৰ ডনাল্ড ট্ৰাম্পক হত্যাৰ চেষ্টা। সমাগত আমেৰিকা ৰাষ্ট্ৰপতি নিৰ্বাচন পূৰ্বে ৰিপাব্লিকান প্ৰাৰ্থী ডনাল্ড ট্ৰাম্পক দ্বিতীয়বাৰৰ বাবে হত্যাৰ চেষ্টা কৰাৰ তথ্য পোহৰলৈ আহিছে। দেওবাৰে আমেৰিকাৰ ফ্লৰিডাত ট্ৰাম্পক হত্যাৰ চেষ্টা কৰিছিল এটা দুৰ্বৃত্তই। ফ্লৰিডাৰ ৱেষ্ট পাম বীচত ডনাল্ড ট্ৰাম্পৰ গল্ফ ক্লাবৰ সমীপতে গুলীচালনা কৰিছিল দুৰ্বৃত্তটোৱে। ট্ৰাম্পে গল্ফ ক্লাবটোত খেলি থকাৰ সময়তে হোৱা গুলীচালনাত FBIয়ে ট্ৰাম্পক হত্যাৰ চেষ্টা বুলি অভিহিত কৰিছে। গল্ফ ক্লাবলৈ ৰাইফল টুৱাই থকা অৱস্থাত এটা দুৰ্বৃত্তক ছিক্ৰেট ছাৰ্ভিছৰ নজৰত পৰে। ছিক্ৰেট ছাৰ্ভিছে দুৰ্বৃত্তটোক কৰায়ত্ব কৰিবলৈ সক্ষম হয় আৰু দুৰ্বৃত্তটোৱে ৰাইফল তাতে পেলাই থৈ এখন SUV উঠি পলায়ন কৰে। পৰৱৰ্তী সময়ত ফ্লৰিডাৰ নিকটৱৰ্তী ষ্টেটত দুৰ্বৃত্তটোক গ্ৰেপ্তাৰ কৰা হয়। তদন্তৰ খাতিৰত দুৰ্বৃত্তটোৰ সবিশেষ এতিয়ালৈকে প্ৰকাশ কৰা নাই। ইপিনে ৱেষ্ট পাম বীচত থকা ট্ৰাম্প ইণ্টাৰনেশ্যনেল গল্ফ ক্লাবৰ সমীপত এটা AK-ৰ দৰে ৰাইফল এটা উদ্ধাৰ কৰিছে। ঘটনাৰ পিছতে ট্ৰাম্পে নিজে সুৰক্ষিত থকাৰ কথা প্ৰকাশ কৰিছে। লগতে ট্ৰাম্পে প্ৰকাশ কৰিছে, এনে ঘটনাই মোক স্তব্ধ কৰিব নোৱাৰে, নিৰ্বাচনী প্ৰচাৰো থমকি নৰয়, মই আত্মসমৰ্পণ নকৰোঁ। দুমাহ পূৰ্বেও ট্ৰাম্পৰ নিৰ্বাচনী সভাৰ মাজতে দুৰ্বৃত্তই ট্ৰাম্পক হত্যাৰ চেষ্টা চলাইছিল। ট্ৰাম্পৰ কাণত গুলীয়ে স্পৰ্শ কৰিছিল, কাণে কাণ মাৰি ৰক্ষা পৰিছিল ট্ৰাম্প। ঘটনা পোহৰলৈ অহাৰ পিছতে ৰাষ্ট্ৰপতি জো বাইডেনে ট্ৰাম্পক সুৰক্ষিত কৰি ৰখাৰ বাবে ছিক্ৰেট ছাৰ্ভিছক প্ৰশংসা কৰিছে। মিয়া বিতৰ্কৰ জুই পুনৰ ঘিউ ঢালিছে AIDF বিধায়ক আশ্ৰাফুল হুছেইনে। এইবাৰ মিয়া প্ৰসংগক লৈ বিতৰ্কিত মন্তব্য কৰিছে AIDF বিধায়ক আশ্ৰাফুল হুছেইনে। সসন্মানেৰে জাপি গামোচা দি উজনিলৈ আমন্ত্ৰণ জনালেহে মিয়া যাব বুলি মন্তব্য কৰিছে আশ্ৰাফুল হুছেইনে। মিয়া শ্ৰমিকক গামোচা পিন্ধাই সন্মান সহকাৰে মাতিব লাগিব উজনি মানুহে, তেতিয়া উজনিলৈ মিয়া শ্ৰমিক যাব বুলি কয় বিধায়কগৰাকীয়ে। উল্লেখ্য যে কিছুদিন পূৰ্বে উজনিৰ একাংশ দল সংগঠনে মিয়া শ্ৰমিকক উজনি এৰিবলৈ সময়সীমা বান্ধি দিছিল। কেইবাদিনো ধৰি মিয়াৰ বিৰুদ্ধে উজনিৰ কেইবাখনো জিলাত সাব্যস্ত কৰিছিল প্ৰতিবাদ, যাৰ বাবে বহু লোকে উজনি এৰিছিল। সমান্তৰালভাৱে নগাঁৱৰ পৰা উজনিলৈ মাছ সৰবৰাহ বন্ধ কৰি দিছিল মৎস্য ব্যৱসায়ীসকলেও। ইয়াকে লৈ এতিয়া উজনিৰ নামনিৰ বিতৰ্কই চূড়ান্ত পৰ্যায় পাইছিলগৈ। অৱশ্যে শেহতীয়াকৈ নগাঁৱৰ পৰা পুনৰ মাছ উজনিলৈ সৰবৰাহ হৈ আছে। পৰিস্থিতি পুনৰ আগৰ দৰে ঘূৰি অহাৰ সময়তে এইবাৰ আকৌ মিয়া বিতৰ্কক লৈ বিতৰ্কিত মন্তব্য কৰি জ্বলা জুইত ঘিউ ঢালিছে AIDF বিধায়ক আশ্ৰাফুল হুছেইনে। লগতে শৃংখল চলিহাক বিশৃংখল মানুহ বুলি কয় আশ্ৰাফুল হুছেইনে। ইফালে কংগ্ৰেছৰ ভুলৰ বাবে ৰাজ্যত উচ্ছেদ হৈছে বুলি মন্তব্য কৰে AIDF বিধায়ক আশ্ৰাফুল হুছেইনে। মুখ্যমন্ত্ৰী যেতিয়া কয় যে উজনিত গ'লে মিয়া মানুহক নিৰাপত্তা নিদিম, তেতিয়া মিয়া মানুহে শ্ৰম কৰিবলৈ যোৱা, সাধাৰণ কাম কৰিবলৈ যোৱা খাটি খোৱা মানুহজন কোন সাহসত গৈ উজনিত বহি থাকিব? আজি তাতে অভাৱ হৈছে নহয়, ইটা ভাটাত শ্ৰমিক নাই, অমুক উদ্যোগটোত শ্ৰমিক নাই। যেতিয়া সন্মান সহকাৰে গামোচা আৰু তামোলৰ বটাৰে মাতিব, তেতিয়া যাতে আমাৰ শ্ৰমিকসকল যায়। মোৰ খোলা আহ্বান যে শ্ৰমিকসকল কাম কৰিবলৈ জেগাৰ অভাৱ নাই। কেৰেলা হওক, দিল্লী হওক, অসম হওক, বিভিন্ন ঠাইত, নামনি অসমত বিভিন্ন ঠাইত জেগা আছে। গাঁৱতো এতিয়া হাজিৰা কৰিলে 500 টকা পায়, গতিকে গাঁৱতো বহুত লেবাৰৰ অভাৱ আছে। গাঁৱতে পাৰিলে কাম কৰাৰ ব্যৱস্থা কৰক, লোকত দূৰত গৈ মানুহৰ উপকাৰ কৰিবলৈ গৈ গালি আৰু লাঠি খাব নালাগে। এইটো বিশৃংখল মানুহ, শৃংখল চলিয়া কোনো শৃংখল নহয়, এইটো বিশৃংখল মানুহ। কেতিয়া তেওঁ কি কয় নাজানো, চৰকাৰে তেওঁ সম্ভৱতঃ পুহি ৰাখিছে, নহ'লে তেওঁ বন্দুকৰ কথা কয়, AK-47ৰ কথা কয়, শ্ৰমিকক মাৰধৰ কৰে, সেইবিলাকৰ সতকলোকনিত লিপ্ত থকাৰ পিছতো সেই মানুহজনৰ ওপৰত কোনো একশ্যন নহয়, কি হ'ব আৰু? চৰকাৰ প্ৰশাসন নাই নহয়। আজি যি উচ্ছেদ হৈছে, ইয়াৰ কাৰণে BJP যিমানখিনি দায়ী, একেটা দায়ী কংগ্ৰেছ, কাৰণ তেওঁলোকৰ সময়ছোৱাত তেওঁলোকে এই মানুহক তেওঁলোকৰ পৰা ভোট লৈছে, কিন্তু তেওঁলোকক ক'তো বসতিৰ কাৰণে মাটিৰ পট্টা কিম্বা পুনৰ সংস্থাপনৰ ব্যৱস্থা এই চৰকাৰবিলাকে কৰা নাছিল, বিশেষভাৱে কংগ্ৰেছে কৰা নাছিল।
ইফালে শৃংখল চলিহাক লৈ কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দিছে শৃংখল চলিহাই উজনিত মিয়াক কেনেকৈ আদৰিব শৃংখল চলিহাই দিলে প্ৰত্যুত্তৰ বাৰে বাৰে খিলঞ্জীয়াক জোকাই নলব আমাক দিয়া চেলেঞ্জ আমি গ্ৰহণ কৰিছোঁ মিয়া নোহোৱাকৈ উজনিত সকলো কাম ঠিকে চলি আছিল বুলি মন্তব্য কৰিছে শৃংখল চলিহাই বিধায়ক আশ্ৰফুল হুছেইনে উজনিৰ মানুহে মিয়াক তামোল পাণ গামোচা পিন্ধাই মাতিব লাগিব বুলি বিতৰ্কিত মন্তব্য কৰাৰ পিছতে এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শৃংখল চলিহাই তেখেতৰ বক্তব্যটো ভুল আমাৰ ইয়াত শ্ৰমিকৰ কাৰো একো অভাৱ হোৱা নাই আৰু আমাৰ ইয়াত সকলো কাম যেনেকৈ হ'ব লাগে সেনেকৈ হৈ আছে আৰু এটা কথা একদম স্পষ্টকৈ আমি কৈ দিছোঁ যদি এনেকৈ আমাক প্ৰত্যেকবাৰে বাৰে বাৰে সিহঁতি বাংলাদেশী মূলৰ মানুহখিনিয়ে খিলঞ্জীয়া মানুহক চেলেঞ্জ কৰি থাকে তেতিয়াহ'লে প্ৰত্যাক্ৰমণ হ'ব একদম স্পষ্ট কথা প্ৰত্যাক্ৰমণ হ'ব বাৰে বাৰে কৈ থকা হৈছে আৰু এতিয়া যদি পুনৰ উজনি অসমৰ খিলঞ্জীয়া সত্তাটোক জোকাই লয় কোনোবাই উজনি অসমৰ মানুহ বহি নাথাকিব কিন্তু এটা কথা স্পষ্ট যদি আমাক চেলেঞ্জ কৰে চেলেঞ্জ আমি একচেপ্ট কৰিছোঁ আৰু ইয়াৰ উত্তৰ অতি শীঘ্ৰে দিয়া হ'ব যে শ্ৰমিকসকলক মিয়াসকলক তামোল পাণ দি মাতিলেহে উজনিলৈ যাব এই যিটো এটা জলাজুত ঘিউ ঢালিছে কি ক'ব আপুনি এইবিলাক পৰিচিতমূলক কথা কোৱাটো উচিত নহয় আমি শান্তিপূৰ্ণ এখন অসম বিচাৰোঁ সকলোৱে ঐক্যবদ্ধভাৱে থাকি পেলাই কাম কৰাটো আমি বিচাৰোঁ এতিয়া চাওক কোনোবাই কৈছে উজনিৰ পৰা গুচি যাওক নামনিৰ পৰা গুচি যাওক কালি ইটা ভাটাৰ মালিকসকলে কেনেকুৱা দুখ কৰিছে আপোনালোকে দেখিছে কোনেও কাৰো জেগাটো লোৱাটো উচিত নহয় সকলোৱে সমিল মিলে থকাটোহে এটা আমাৰ কাম্য গতিকে উচতনিমূলক কথা কোনো ৰাজ পলিটিচিয়ানে ক'ব নালাগে তাতোতকৈ ডাঙৰ কথাটো যিখন যিজন মুখ্যমন্ত্ৰীয়ে অতৃপ্ত আত্মা তেওঁহে উচতনি দি থাকে গতিকে এনেকুৱা এটা বাতাৱৰণটো তেওঁ নিজে সৃষ্টি কৰে গতিকে ইয়াক আমি উচিত বুলি ভবা নাই তামোল পাণৰ শৰাই আমি সেইসকলক দি মাতোঁ যিসকল আমাৰ বাবে আদৰণীয় মিয়া আমাৰ বাবে কেতিয়াও আদৰণীয় নহয় কাৰণ মিয়াৰ বাবে আজি আমাৰ অসমত আগ্ৰাসন চলিছে মিয়াৰ দ্বাৰা আগ্ৰাসন চলাৰ কাৰণে আজি আমাৰ অসমীয়া বাই ভনী আমাৰ অসমীয়া জীয়ৰী বোৱাৰী আজি ঘৰতেই অঘৰি হ'ব লগা হৈছে ঘৰতেই আক্ৰমণৰ বলি হ'ব লগা হৈছে ঘৰতেই ধৰ্ষিতা হ'ব লগা হৈছে অপমানিত হ'ব লগা হৈছে গতিকে আমি তেনেকুৱা মিয়াক আমি কেতিয়াও গামোচা পাৰি শৰাই দি মাতি আনিম আপুনি কেতিয়াও আশা নকৰিব চাফুল হুছেইন ডাঙৰীয়াই জানে নে নেজানে যে উজনি অসমত যিমান মানুহ আছে তেওঁলোকৰ হাত ভৰি আছে আৰু তেওঁলোক এটা কৰ্মঠ জাতি এই কৰ্মঠ জাতিটোক কোনোবা মিয়াই আহি কৰ্ম সংস্কৃতি শিকাব নালাগে কাম কেনেকৈ কৰিব লাগে অসমীয়া জাতি অসমখনক কেনেকৈ শক্তিশালী কৰিব লাগে এইটো অসমীয়া জাতিয়ে ভালকৈ জানে আৰু সেইকাৰণে নতুন প্ৰজন্মৰ মানুহে এতিয়া আৰু কোনো মিয়াৰ দৰে মিয়াৰ মুখলৈ চাই ৰৈ নাথাকে এতিয়া সকলোৱে মাছ পুঠি এতিয়া মাছৰ কাৰণে ফিচাৰী আৰম্ভ কৰি দিছে শাক পাচলিৰ খেতি ইতিমধ্যে আমাৰ অসমীয়া ডেকা ল'ৰা নামি গৈছে তাৰপাছত আশ্ৰফুল হুছেইন ডাঙৰীয়াই ভাবিব নালাগে যে আমি তেওঁলোকক মিয়াবিলাকক ইয়াত কাম কৰিবৰ কাৰণে তামোল পাণৰ শৰাই দি মাতি আনিম আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।